সেয়ে গৌৰৱ গগৈ বা অন্য কোনোবা কংগ্ৰেছৰ নেতাসকলে যি মানে ফিতাহী মাৰি কথা কৈ কৈ আছে এইবোৰ তেওঁলোকৰ মোৰ মই এইটোৱে ক'ব বিচাৰিম যে তেওঁলোকে মানে আকাশত চাং পতাৰ দৰে কথা ক পাতি আছে তেওঁৰ মানুহজনৰ জন সেৱাই কৰিব নোৱাৰিলে ৰাইজৰ ৰাইজৰ কাৰণে কামেই কৰিব নোৱাৰিলে যাৰ কাৰণে তেওঁ সমষ্টি সলনি কৰিলে সাংসদজন হেৰুৱাৰ নিচিনাই এক প্ৰকাৰে বা সাংসদজনক এতিয়া বিচাৰি পোষ্টাৰ মাৰিব চূপজ্যোতি কুৰ্মীৰ মইনী সমষ্টিৰ পৰাই পাঁচবাৰ ইলেকশ্যন খেলিছে আৰু যিকো এটা নিজৰ আত্মবিশ্বাস যে মই জিকিম বা সেইকাৰণে মই তাত পৰা ইলেকশ্যন খেলিছোঁ কোনোবা এজনে সমষ্টিৰ সলনি কৰা আৰু এই সেইটোৱে কি বুজে কিছুমান ৰাজনীতিবিদে সলনি কৰিছে হয়তো বি বিভিন্ন কাৰণ হ'ব পাৰে কিন্তু এজন যদি নিজকে নেতা বুলি ভাবি ভাবি পেলাই শেহতীয়াকৈ যদি আমি চাওঁ যে যে যি কলিয়াবৰ সমষ্টিত আছিল সেই কলিয়াবৰ সমষ্টি কাজিৰঙাৰ নতুন নাম নামাকৰণৰ যদি হ'ল সেই লোকসকলে দহ বছৰ এজন সাংসদক তেওঁকে ভোট দি জিকাই আছিল আৰু লাষ্টত গৈ পেলাই তেওঁৰ জনপ্ৰিয়া লাহে লাহে কমি আহিছিলে শেষৰ ফালে এইবাৰ ইলেকশ্যন তাত উঠা হেঁতেন হাৰিলেহেঁতেন চাগে সেয়ে গৌৰৱ গগৈ বা অন্য কোনোবা কংগ্ৰেছৰ নেতাসকলে যি মানে ফিতাহী মাৰি কথা কৈ কৈ আছে এইবোৰ তেওঁলোকৰ মোৰ মই এইটোৱে ক'ব বিচাৰিম যে তেওঁলোকে মানে আকাশত চাং পতাৰ দৰে কথা ক পাতি আছে বা সপোন দেখি আছে সেইটোৱে ক'ব বিচাৰিম তাৰমানে বিধানসভাত আহিলে গৌৰৱ গগৈয়ে চক বিধানসাত আহিলে বুলি মই মই বিধানসভা বুলি কথা নহয় মই আকৌ কৈছোঁ মই ৰূপজ্যোতি কুৰ্মী মোৰ নিজৰ মৈনী সমষ্টিৰ পৰা মই ইলেকশ্যন খেলি আছোঁ প্ৰত্যাহ্বান বিভিন্ন সময়ত আহিছিল মই দলো এটা সময়ত সলনি কৰিছিলোঁ হাৰিম জিকিম এনে মনত প্ৰশ্ন মোৰো আহিছিল কিন্তু তাৰপিছতো মোৰ এটা আত্মবিশ্বাস আছে মই জিকিম কাৰণ মই কাম কৰিছোঁ সেৱা কৰিছোঁ ৰাইজৰ তেওঁৰ মানুহজনৰ জন সেৱাই কৰিব নোৱাৰিলে বাইদেউৰ ৰাইজৰ কাৰণে কামেই কৰিব নোৱাৰিলে যাৰ কাৰণে তেওঁ সমষ্টি সলনি কৰিলে আৰু সামাজিক মাধ্যমৰ এটা সুন্দৰ সুযোগ ল'লে আৰু ছ'চিয়েল মিডিয়াৰ আৰু এই ফেচবুক বা ইনষ্টাগ্ৰাম এইবোৰত যুৱচামক অকণমান আকৰ্ষণ কৰিব চেষ্টা কৰিলে আৰু আজি ৰাইজে যেতিয়া বানপানী হৈছিলে বত্ৰিছ দিন মই নিজে মোৰ সমষ্টিত মই এটা এটা দিন ডায়েৰী নোট কৰি ৰাখিছোঁ এই এই এটা এটা দিন তাত আমি লাগি আছিলোঁ এইখিনি সাংসদজনৰ মাত্ৰ এদিন পৰাপণ মাত্ৰ এদিন প্ৰদাৰ্পণ মোক অকল কেইটামান সাহায্য বান সাহাৰ্য লৈ পেলাই এদিনেই প্ৰদাৰ্পণ এইটো মই কোৱা কথা নহয় এতিয়া বিভিন্ন সময়ত বিভিন্ন সমস্যা দেখা দিছে সামাজিক সমস্যা হ'ব পাৰে অন্য সমস্যা ৰাইজে বিচাৰে সাংসদজনক এতিয়া পোৱা নাই আৰু মই আগতে কৈছিলোঁ যে তেওঁ যদি কিবা কাৰণে জিকেও তেওঁ লোকসভা বা কিবা দায়িত্ব দিব কাৰণ কেইজনমান সাংসদে জিকিব কংগ্ৰেছৰ পৰা যদি জিকে আৰু তেওঁক কিবা এটা দায়িত্ব দিব তেওঁ সময় দিব নোৱাৰিব আৰু ঠিক তেওঁক এতিয়া গৌৰৱ গগৈ যিজন যোৰহাটৰ সাংসদ তেওঁক দিলে বি বিভিন্ন ৰাইজৰ দুই তিনিটা ৰাইজৰ দায়িত্বত তেওঁ লোকসভাত থাকে বিভিন্ন ৰাজ্যত ঘূৰি ফুৰে যোৰহাট লোকসভা ৰাইজৰ যিসমূহ আছিলে মনৰ ভাৱ প্ৰকাশ কৰিবলৈ এতিয়া প্ৰকাশ কৰিব পৰা সাংসদজনক দেখা পোৱা নাই সাংসদজন ক'ল কেইদিনমান আগত সাংসদজন কোন এতিয়া সাংসদ ক'ত এনেকৈ বোলে পোষ্টাৰ মাৰিবলৈ ল'ব যেন মোৰ লাগি আছে যোৰহাট লোকসভাবাসী ৰাইজে কাৰণ সাংসদজনক বিচাৰি পোৱা নাই সাংসদজন হেরুয়ার নিচিন এক প্রকার সাংসদজন এটা বিচার পোস্টার মারিবা আগে কি সপোন দেখি আছে মানে আকাশ সাংপতা এই সপনাই ভালো যাবে যোগাযোগ করাইন জিরো ওয়ান থ্রি জিরো আর জিরো ডাবল নাইন জিরো ওয়ান ডাবল ওয়ান